যোৱা পৰহি দিনা গুৱাহাটীত প্ৰবল বানপানী হৈছিল ছ'চিয়েল মিডিয়াত স্বাভাৱিকভাৱে বহুতে আমাক ট্ৰলো কৰিছিল আৰু খং উঠাও স্বাভাৱিক আছিল ৰাতি বহু ৰাতিলৈকে গুৱাহাটীৰ ৰাজপথত বহুজনে গাড়ীত আৱদ্ধ হৈ আছিল স্কুল আৰু কলেজৰ পৰা উভতি অহা ছাত্ৰ ছাত্ৰীসকলেও পানীত আৱদ্ধ হৈ আছিল খং উঠাত তেনেই স্বাভাৱিক ৰাজ্যৰ মুখ্যমন্ত্ৰী হিচাপে মই যেতিয়া সফলতাসমূহৰ দায়িত্ব লওঁ সফলতাসমূহৰ বাবে মই গৌৰৱ অনুভৱ কৰোঁ বিফলতাসমূহৰ বাবেও মই নিশ্চয় দায়িত্ব ল'বই লাগিব যিজনে সফলতাৰ ক্ৰেডিট ল'ব খোজে তেওঁ বিফলতাৰো ক্ৰেডিট বা বিফলতাৰো দায়িত্ব ল'ব লাগিব সমস্যা হল গুৱাহাটী মহানগৰী চাৰিওফালে পাহাৰে আৱদ্ধ কৰি ৰাখিছে কোন দিনাখন কোনটো পাহাৰৰ পৰা কিমান পানী নামি আহিব তাৰ হিচাপ আমি কোনেও কৰিব নোৱাৰো যেতিয়ালৈকে আমি বনোৱা নলা নৰ্দমাৰ পৰিমাণত পানী নামি আহিব তাক আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ কিন্তু বছৰৰ এটা দিন বা দুটা দিনত এনেকে বৰষুণ হৈ যায় যে সি আমাৰ নিয়ন্ত্ৰণৰ বাহিৰত যায় যোৱাকালি যোৱা পৰহি অকল গুৱাহাটীতে বৰষুণ হোৱা নাছিল মেঘালয় ৰিভই জিলাতো যথেষ্ট বৰষুণ হৈছিল ৰিভই আৰু গুৱাহাটীত যোৱা পৰহি যিমান বৰষুণ হৈছিল গোটেই বছৰটোৰ বৰষুণৰ ই পৰিমাণভাৱে পঁচিশ শতাংশ আছিল মেঘালয়ত খানাপাৰাৰ অঞ্চলটোত উন্নয়ন হৈছে অলপতে মেডিকেল কলেজ এখন নিৰ্মাণ কৰিম বুলি আৰু মাটি কাটিছে ফলত যি প্ৰাকৃতিক পানী অহাৰ সেই বাধাবিলাক নোহোৱা হৈ গ'ল মেঘালয়ত বৰষুণ হলে নিৰ্মমভাৱে গুৱাহাটীলৈ পানী নামি আহে আৰু গুৱাহাটীৰ বৰষুণটো আছেই নলা নৰ্দৰমাসমূহ বহল কৰাৰো উপায় নাই নলাৰ কাষলৈকেও নিজৰ মাটিতে চৰকাৰী মাটি নহয় কনষ্ট্ৰাকশ্যন হৈছে গুৱাহাটীৰ খালী থকা মাটিবিলাকত মহানগৰীখনৰ ব্যাপক আৰবানাইজেশ্যনৰ লগত লগ লাগি মাটিবোৰ পুতি নেচাৰেল যিবিলাক ৱাটাৰ ষ্ট'ৰেজ আছিল সেইবিলাকো নোহোৱা হৈছে মই চিন্তা কৰিছো যে কেনেকে মেঘালয়ৰ মাটি আমি পানী গুৱাহাটীত নহাকৈ আমি দ্বীপৰ বিল আৰু শিল শাকু বিলাক বিললৈ লৈ যাব পাৰোঁ বিশেষজ্ঞসকলৰ লগত কথা পাতিছোঁ দুই তিনি বছৰ লাগিব কিন্তু এটা বিশেষ পৰিকল্পনা আমি প্ৰস্তুত কৰিম কিন্তু মেঘালয়ত যদি খানাপাৰা অঞ্চলটোত বিকাশ হৈয়ে থাকে পাহাৰ কাটিয়ে থাকে আমি নাজানো আমি কিমান দূৰলৈ ইয়াক ধৰি ৰাখিব পাৰিম আজিৰ এটা উদাহৰণ গুৱাহাটীতো পানী হোৱা নাই বৰষুণ হোৱা নাই কিনকিনীয়া বৰষুণ মেঘালয়তো কিনকিনীয়া বৰষুণ কিন্তু গোটেই জোৰাবাটখনত হঠাতে কৰবাৰ পৰা পানী আহি গোটেই জোৰাবাটখনক আৰ্টিফিচিয়েল ফ্লাডত একেবাৰে আঁকোৱালি ল'লে গাড়ী মটৰ যাব নোৱাৰা হ'ল ময়ে বুজি নাপালোঁ যে ক'তোৱেই বৰষুণ হোৱা নাই অথচ পানী ক'ৰ পৰা আহিলে তথাপিতো কৃত্ৰিম বানপানী আমাৰ এটা সমস্যা গুৱাহাটী দক্ষিণ পূব এছিয়াৰ দুৱাৰদলি সমস্যাৰ সমাধান আমি চেষ্টা কৰিবই লাগিব সমস্যাৰ পৰা আমি পলাবও নোৱাৰোঁ চেষ্টা অব্যাহত থাকে